যি যিহেতু অধিৱেশনখনৰ অন্তিম দিন হয় আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে ভাগৱত ভ্ৰমণ লগতে সাংস্কৃতিক বৰ্ণিল শোভাযাত্ৰা। বলক আপোনালোকক যিমান পাৰোঁ আজি দেখুৱাবলৈ চেষ্টা কৰিম।
আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লগতে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু ভিডিঅ'টি আজি ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ। কৃষ্ণ। কৃষ্ণ শংকৰ বাগ্মীবৰ ককা নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত আয়োজন কৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন উপলক্ষে আপোনা হ'বলৈ এয়া নিবেদন কৰিছোঁ শীৰ্ষগীত।